পৰিস্মিতা আপোনালোক সকলোকে পোনপ্ৰথমতে স্বাগতম জনাইছোঁ। আশা কৰোঁ আপোনালোকৰ খবৰ ভাল, মোৰো ভালেই। এতিয়া হৈছে ৰাতি 8টা আৰু এতিয়া মই মোৰ ভিডিঅ'টো আৰম্ভ কৰিছোঁ, কাৰণ দিনত ভিডিঅ' বনাবলৈ সময় পোৱা নাছিলোঁ। ভাবিলোঁ যে এতিয়াই এটা ব্লগ ভিডিঅ' আৰম্ভ কৰোঁ আৰু কি কি কৰোঁ আপোনালোকক দেখুৱাই যাম, কাৰণ কাইলৈ আছে ইমনৰ অন্নপ্ৰসন, তাৰ কাৰণে অকণমান প্ৰিপেৰেশ্যন কৰিম। যিহেতুকৈ পেণ্ডেলটো টেণ্ট হাউচৰ মানুহে লগাই থৈ গ'ল, কিন্তু ইয়াত অকণমান কাম থাকে। অন্নপ্ৰসন বুলি ক'লে এইবিলাকত বেলুন চেলুন লগাব লাগিব, লগাম আৰু আপোনালোকক দেখুৱাম কেনেকৈ আমি বেলুন লগাওঁ। আৰু ৰাস্তাত নহয় মানে ফ্ৰণ্টত লগাব লাগিব বেলুন, তাৰপিছতে তাৰ কিবাকিবি বনাই আনিছোঁ ফটো চটো, তো আপোনালোকক দেখুৱাই যাম কি কি কৰোঁ কেনেকৈ কৰোঁ সকলোখিনি। তেনেহ'লে ভিডিঅ'টো শেষলৈকে চাই থাকিব আৰু শেষত কমেণ্ট কৰি জনাবলৈ নাপাহৰিব ভিডিঅ'টো চাই আপোনালোকৰ কেনেকুৱা লাগিল। আৰু যদি কোনোবা নতুন বন্ধু বান্ধৱীয়ে পোনপ্ৰথমবাৰৰ বাবে মোৰ ভিডিঅ' চাইছে, তেনেহ'লে প্ৰথমতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু কাষতে থকা বেল বটনটো টিপি অল কৰি দিব, তেতিয়াহে মই পুনৰ যি ভিডিঅ' দিওঁ আপোনালোকলৈ পোনপ্ৰথমতে ন'টিফিকেশ্যন যাব। আৰু এইটো হৈছে পেণ্ডেলটো লগাই থৈ গ'ল আৰু এইখিনি হৈছে বেলুনখিনি, আৰু বেলুন আছে ফুলাবলৈ আছে, আমি ইয়াত লগাম ডিজাইন কৰি। আৰু এয়া হৈছে চকী, চকীখনত কভাৰ লগাবলৈ আছে বাকী, তাৰপিছতে এইখিনি ওপৰৰখিনি এনেকুৱা ধৰণে দিছোঁ। ভালকৈ মই ভিডিঅ' বনাই আপোনালোকক দেখুৱাম আৰু এতিয়া যিমানখিনি পাৰোঁ দেখুৱাবলৈ চেষ্টা কৰিছোঁ, কাৰণ এতিয়া কি কি কৰোঁ কি কি নকৰোঁ কেনেকৈ ডেক'ৰেশ্যন কৰোঁ সেইখিনি আপোনালোকক দেখুৱাম, কেনেকৈ বেলুন লগাওঁ। আৰু যিহেতুকৈ কাইলৈ তাক ভাত খুৱাম, সেইকাৰণে আজিয়ে মানে আমি পুঠি পঢ়াই থৈ দিছোঁ, আৰু নহ'লে একেদিনাখনেই তাক ভাত খোৱা আৰু পুঠি পঢ়ালে তো অলপ অসুবিধা নহয় মানে টাইমটোৰ কাৰণে। আৰু সেইটো কাৰণে মানে আজিয়ে যদি ৰাতি কৰি থৈ দিওঁ তেনেহ'লে সুবিধা হয়, আৰু ঘৰৰ মানুহখিনি একেলগে খাবৰ কাৰণে ভাত বনাই আছে, তো সেইখিনিও বনাই কৰি হৈ গৈছে অলৰেডি সোনকালেই, কাৰণ চব ভাগৰুৱা কাম বন কৰি আছে আৰু এতিয়াও বাকী আছে। তেনেহ'লে ভিডিঅ'টো আপোনালোকে চাই থাকক শেষলৈকে, আৰু ভিডিঅ'টো বেছি দীঘলীয়া নহয়, তেনেহ'লে চাই থাকক ভিডিঅ'টো। এইফালে হৈছে খোৱা বোৱা ব্যৱস্থা, এইখিনিত কৰিব ফেন চেন এইখিনিতে ৰাখি থৈছে, কাইলৈ লগাব। তাৰপিছতে এইখিনি খোৱা ব্যৱস্থা আছে, তো আপোনালোকক কাইলৈ মই ভালকৈ গোটেই ভিডিঅ'টো বনাই দেখুৱাম। তেনেহ'লে এতিয়া ৰাতি খাবৰ কাৰণে এয়া ভাত আৰু ইফালে দালি ভাজি, এইখিনি মাছ ফ্ৰাই হ'বলা ফ্ৰাই কৰি থৈছে একেবাৰে কাইলৈৰ কাৰণেও, আৰু ইফালে দালি আছে, তো এনেকেই আমি এতিয়া ঘৰৰ মানুহখিনিয়ে খাম আজি ৰাতিটো। এইখিনি বনাই হৈ গ'ল, গাড়ীখন ভিতৰত সোমোৱাই দিছে কাৰণ জেগা নাই, আৰু বেলুন লগাব আৰু।